নমস্কার সঠিক দিশা চ্যানেলত আপনার সকলকে স্বাগত জানাইছো আশা করছো সকলে ভালে কুশলে আছে ভূত ভূত আছে নে নাই বা ভূত থাকিলেও ইয়ার কি কি সিমটমস আমার গৃহ সমূহত বা আমার আশে পাশে আমি দেখা পাও সেই বিষয়ে বিস্তারিত এটি আলোচনা আর ইয়ার বৈজ্ঞানিক ভিত্তি কি আছে সেই বিষয়ে মই আজি ভিডিওত আলোচনা করবলৈ লৈছো আহক আমি ভিডিওটি আরম্ভ করো ভিডিওটি নিশ্চয় আপনাদেরকে হেকলৈকে চাই থাকিব লগতে যদি মোর চ্যানেলত নতুনকে আহিছে তেনহলে নিশ্চয় কই মোর চ্যানেল সাবস্ক্রাইব করিব আর ভিডিওটি ভাল লাগিলে নিশ্চয় কই লাইক করিব আর শেয়ার করিব ভূত আমি সদায় কিছুমান প্যারানর্মাল অ্যাক্টিভিটিস আমার জীবনত কেতিয়া কেতিয়া নহয় কেতিয়া আমি সন্মুখীন হওঁ হয়তো হঠাতে এটা চাহ কৰবাৰ পৰা ওলাই গ'ল আমি হয়তো তাতে যিটো আমি আমাৰ জ্ঞানৰ জ্ঞান আৰু বুদ্ধিৰে আমি মিলাব নোৱাৰোঁ সেই এক্টিভিটিছবিলাকেই হ'ল পেৰানৰ্মেল এক্টিভিটিছ হয়তো কৰবাৰ পৰা এটা ঠাল আহি পৰি গ'ল ওচৰে পাজৰে একো নাই তো আমি মিলাব নোৱাৰোঁ যে ক'ৰ পৰা আহিল কেনেকৈ আহিল হয়তো শিলগুটি কোনোবাই দলিয়াই দিছে কেনেকৈ আহিল ক'ৰ পৰা আহিল কথা নাই বতৰা নাই হঠাতে মূৰৰ ওপৰত পানী পৰি গ'ল কথা নাই বতৰা নাই হঠাতে ক'ৰবাত জুই জ্বলি গ'ল তো এইবিলাক পেৰানৰ্মেল এক্টিভিটিজ কিয় হয় আৰু কেনেকৈ আহে যিবোৰ বস্তু আমি আমাৰ জ্ঞান আৰু বুদ্ধিৰে আমি মিলাব নোৱাৰোঁ সেইবোৰকে আমি ভূত বুলি সেই ভূতৰ কাৰ্যকলাপ বুলি আমি গণ্য কৰোঁ আৰু গাঁৱলীয়া সমাজততো আৰু বেছিকৈ অন্ধবিশ্বাস বিশ্বাসৰ বলি হৈ বহুতো কাৰ্যকলাপ বা প্ৰতিকাৰৰ কাৰণে বহুতো কিবা কিবি কৰাটো আমি দেখা পাওঁ বা পৰিলক্ষিত হয় এতিয়া কথা হ'ল ইয়াৰ বৈজ্ঞানিক ভিত্তি কি আছে ভূত আছেনে নাই সেয়া মই ধৰি লৈছোঁ মানি লৈছোঁ ভূত আছে বুলি ভূত ভূত ভূতক এটা মই শব্দ বুলি মানি ললোঁ ভূতটো কি বস্তু আজিলৈকে কোনেও দেখা পোৱা নাই ভূতৰ কোনো আকাৰ নাথাকে ভূতৰ কোনো আকৃতি নাথাকে যদি আমি বৈজ্ঞানিকভাৱে অলপ চাওঁ তেনেহ'লে ভূত বুলিবলৈ ক'লে এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চি বুলিব লাগিব ফ্ৰিকুৱেঞ্চি বুলি ক'ব লাগিব ফ্ৰিকুৱেঞ্চি সেই ফ্ৰিকুৱেঞ্চি এটা ফ্ৰিকুৱেঞ্চি সেই ফ্ৰিকুৱেঞ্চি যেতিয়া আমাৰ মানৱ শৰীৰৰ আশে পাশে যেতিয়া আহি পৰে সেই ফ্ৰিকুৱেঞ্চিটো আমাৰ শৰীৰৰ লগত শৰীৰৰ যিটো ফ্ৰিকুৱেঞ্চি আছে সেই ফ্ৰিকুৱেঞ্চিয়ে ফ্ৰিকুৱেঞ্চিৰ লগত মেল নাখায় বা আমাৰ চৌপাশে যি পৰিৱেশ আছে সেই পৰিৱেশৰ লগত মেল নাখায় তেতিয়া কি হয় ই এটা গেপ ফ্ৰিকুৱেঞ্চিৰ এটা গেপ সৃষ্টি কৰে সেই গেপটোৱে কি হয় তেতিয়া পেৰানৰ্মেল এক্টিভিটিছৰ সৃষ্টি কৰে বা পেৰানৰ্মেল এক্টিভিটিছবিলাক আমি দেখা পাওঁ হয়তো হঠাতে এটা ধুমুহাৰ নিচিনা বতাহ আমাৰ আগফালেদি ওলাই গ'ল ক'তো বতোৱা নাই বতাহ নাই পাত লৰা নাই একো হোৱা নাই ধুমুহা নাই একো নাই কিন্তু হঠাতে ক'ৰবাত এটা বতাহ এটা বলি গ'ল তো এনেকুৱা পৰিস্থিতিত কি হয় সেই যে ফ্ৰিকুৱেঞ্চি ভেৰি ল' ফ্ৰিকুৱেঞ্চি ইয়াৰ ফ্ৰিকুৱেঞ্চিবিলাক বহুত কম থাকে সেই ফ্ৰিকুৱেঞ্চি ল' ফ্ৰিকুৱেঞ্চিবিলাক কি হয় আমাৰ ওচৰে পাজৰে যদি ক'ৰবাত আহি পৰে আমাৰ সন্মুখত যদি আহি পৰে তেনেহ'লে হয়তো পাত লৰিব বা হয়তো কোনোবা গছৰ ঠাল ভাঙি পৰিব নহ'লে কোনো ধৰণৰ শিলগুটি দলিওৱাৰ নিচিনা শব্দ হ'ব বিভিন্ন ধৰণৰ শব্দ বা বিভিন্ন ধৰণৰ এক্টিভিটিজ পেৰানৰ্মেল এক্টিভিটিজ বা এবনৰ্মেল এক্টিভিটিজ যিটো নৰ্মেল নহয় মানৱ শৰীৰৰ কাৰণে আমাৰ শৰীৰৰ কাৰণেও বেয়া কি হয় এই এক্টিভিটিজবিলাক যেতিয়া আমাৰ এই ল' ফ্ৰিকুৱেঞ্চিবিলাক যেতিয়া আমাৰ আগত আহি পৰে বা আমাৰ শৰীৰত যেতিয়া আহি পৰে তেতিয়া কি হয় বিভিন্ন ধৰণৰ শাৰীৰিক সমস্যা দেখা দিব পাৰে হয়তো মূৰৰ বিষ হ'ব পাৰে প্ৰচণ্ড হয়তো চকুৰ যিটো আই চাইট সেইটো আই চাইট কিছু সময়ৰ কাৰণে দুই তিনি ছেকেণ্ডৰ কাৰণে হয়তো গুচি যাব পাৰে বা বিভিন্ন ধৰণৰ শাৰীৰিক সমস্যা হঠাতে ঢলি মানুহ এজন ঢলি পৰিব পাৰে এনেধৰণৰ সমস্যা কিন্তু আহিব পাৰে এতিয়া কথাখিনি হ'ল যে সেই ফ্ৰিকুৱেঞ্চি কেনেকৈ আহে আৰু ইয়াৰ প্ৰতিকাৰ কি সেই বিষয়ে মই ভিডিঅ'টিত ক'ম আপোনালোকে ভিডিঅ'টি নিশ্চয়কৈ শেষলৈকে চাই থাকিব
মানুহ এজন যেতিয়া জিয়াই থাকে তেনেহলে জিয়াই থাকে এই জিয়াই থকাৰ কাৰণে আত্মা আমাৰ যিটো শৰীৰত যিটো আত্মা থাকে আত্মা বুলি যাক আমি মানি লৈছো ইতিমধ্যে সেই আত্মা ক'ত থাকে ঋষিমুনিসকলে আমাক বৰ্ণনা কৰিছে সেই আত্মা বা মানৱ শৰীৰৰ ভিতৰত বা যিকোনো প্ৰাণীৰ ভিতৰত শৰীৰৰ ভিতৰত আত্মা থাকে সেই মানৱ শৰীৰৰ ভিতৰত আত্মাটো ক'ত থাকে আত্মাটো আমি যদি এই আমাৰ ফৰহেডৰ ভিতৰ ফালে যদি সোমাই যাওঁ আৰু এইফালে যদি এনেকৈ সোমাই যাওঁ যিটো ক্ৰছ ছেকশ্যন হ'ব য'ত ক্ৰছ হ'ব আৰু কি সেই ক্ৰছ পইণ্টত আমি অতি সূক্ষ্ম চকুৰে মৰিব নোৱাৰা চকুৰে দেখিব নোৱাৰা এক বিন্দু সদৃশ বস্তু সেইটো হৈছে আত্মা এই আত্মাটোক মই এইটো শব্দ আত্মা শব্দ হিচাপে সেই বস্তুটোক মই সেই ফ্ৰিকুৱেঞ্চিটোক মই আত্মা হিচাপে শব্দ হিচাপে ব্যৱহাৰ কৰিলোঁ সেই আত্মাই যেতিয়া মানৱ দেহত থাকে তেতিয়া কি হয় আমি খোৱা বস্তু খাওঁ শৰীৰটো যেতিয়া সক্ৰিয় হৈ থাকে সুস্থ হৈ থাকে তেতিয়া আত্মা এক্টিভ থাকে আৰু এনেকুৱা অৱস্থাত সেই আত্মা বহুত শক্তিশালী হয় সেই আত্মাই আমাৰ শৰীৰ মন বুদ্ধি সকলোকে পৰিচালনা কৰে এই আত্মা যেতিয়া কোনো ধৰণৰ দুৰ্ঘটনা বা কোনো ধৰণৰ হত্যা আদিৰ কবলত পৰি বা ক'ব লাগিব যে কোনো ধৰণৰ দুৰ্ঘটনাত পতিত হৈ মানুহ এজনৰ শৰীৰটো যেতিয়া নিষ্ক্ৰিয় হৈ পৰে সেই শৰীৰৰ পৰা যেতিয়া আত্মাটো ওলাই যায় তেতিয়া কি হয় সেই আত্মাৰ যি শক্তি আছে সেই শক্তি কিন্তু সক্ৰিয় হৈ থাকে আৰু এই আত্মাই কি হয় 14-15 দিন লৈকে কি হয় আত্মা ঘূৰি থাকে বায়ুমণ্ডলত ঘূৰি থাকে এই ঘূৰি থাকোঁতে যেতিয়া আত্মা যেতিয়া মানৱ শৰীৰত আছিল তেতিয়া মানৱ শৰীৰৰ পৰা ই নিজৰ শক্তি আহৰণ কৰিছিল যেতিয়া মানৱ শৰীৰৰ পৰা ওলাই গ'ল দুৰ্ঘটনা এটা হ'ল মানুহ এজন হঠাতে আয়ু শেষ নহওঁতেই ঢুকাই গ'ল তেতিয়া সেই মানুহজনৰ আত্মাই কি হ'ব ওলাই গৈ শক্তি আহৰণৰ কাৰণে কি কৰিব বায়ুমণ্ডলত বিভিন্ন ওচৰে পাজৰে ঘূৰি ফুৰি তাত যদি সেই আত্মাই কোনোবা এটা চাৰ্জিং পইণ্ট মই একদম কিছুমান বৈজ্ঞানিক শব্দ ব্যৱহাৰ কৰিছোঁ আৰু সামঞ্জস্য থকা মই বুজাবৰ কাৰণে কিছুমান উদাহৰণ মই আপোনালোকক দিছোঁ চাৰ্জিং পইণ্ট নিজৰ শক্তি আহৰণৰ যিটো চাৰ্জিং পইণ্ট সেই চাৰ্জিং পইণ্টবিলাক বিচাৰি ফুৰে ইয়াৰ এইখিনিতে যদি ক'ৰবাত কোনো ধৰণৰ নিগেটিভ চাৰ্জিং পইণ্ট সেই আত্মাই যদি বিচাৰি পায় তেনেহ'লে কি হ'ব সেই ঠাইৰ পৰা আত্মাই নিজৰ শক্তি আহৰণ কৰিব শক্তি লৈ থাকি ই কৰি কি কৰিব বায়ুমণ্ডলত ওচৰে পাজৰে ঘূৰি থাকি কি কৰিব নিজৰ শক্তি বৃদ্ধি হ'ব চাৰ্জিং পইণ্টৰ পৰা চাৰ্জ ল'ব আৰু বিভিন্ন ধৰণৰ পেৰানৰ্মেল এক্টিভিটিজবিলাক কৰি থাকিব এইখিনি সময়ত কি কৰিব তাৰ ওচৰে পাজৰে থকা যি মানুহ থাকিব হয়তো কোনোবা এজন মানুহৰ ঘৰত সেই আত্মাটোৱে সেই মানে দুৰ্ঘটনাত পতিত হোৱা এজন মানুহৰ আত্মাই যেতিয়া নেগেটিভ চাৰ্জিং পইণ্টৰ পৰা তেওঁ লৈ সেই কোনোবা এখন গৃহত পেৰানৰ্মেল এক্টিভিটিজবিলাক কৰি থাকে তেতিয়া কি হয় সেইখন ঘৰৰ সদস্যবিলাকে বিভিন্ন ধৰণৰ শাৰীৰিক সমস্যাত ভুগি থাকে এটা সময়ত এনেকুৱা পৰ্যায় পাই গৈ হয়তো সেই ঘৰৰ সদস্যৰ অকাল মৃত্যু পৰ্যন্ত ঘটিব পাৰে মোৰ বাস্তৱ অভিজ্ঞতা মই বৰপেটা ৰোডৰ এক গৃহত মই তেনেধৰণৰ পেৰানৰ্মেল এক্টিভিটিজ পাইছিলোঁ মোৰ ক্লায়েণ্টে মোক কৈছিলে তেওঁলোকে কৈছিলে যোৱা বিগত 7-8 বছৰ ধৰি তেওঁলোকে সেই নিজৰ ছাদৰ ওপৰত ড্ৰয়িং ৰুমৰ ছাদৰ ওপৰত কোনোবাই শিল দলিয়াইছে অথচ কোনো ধৰণৰ শিল নাই একো নাই মই তেতিয়া মই সেই ফ্ৰিকুৱেঞ্চি ডিটেক্ট কৰাৰ
যিটো মেচিন আছে সেই মেচিনেৰে মই ডিটেক্ট কৰিলোঁ আৰু ডিটেক্ট কৰাৰ পিছত মই চালোঁ সেইখন ঘৰত অন্তত দহ বাৰখনকৈ মই চাৰ্জিং পইণ্ট পালোঁ আৰু সেই চাৰ্জিং পইণ্টবিলাক যেতিয়া নিষ্ক্ৰিয় কৰি দিয়া হ'ল মই কিছুমান দ্ৰব্য প্ৰয়োগ কৰি তাতে সেই চাৰ্জিং পইণ্টবিলাক নিষ্ক্ৰিয় কৰি দিয়াৰ লগে লগে সেই যে পেৰানৰ্মেল এক্টিভিটিজবিলাক আছিল শিল দলিওৱা বা বিভিন্ন ধৰণৰ চিমটম শাৰীৰিক সমস্যা সেইবিলাক কিন্তু মোটামুটিকৈ 15-16 দিনৰ ভিতৰত সেইটো সেই আত্মাই কিন্তু লাহে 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 কি হ'ল দমন হৈ গ'ল আৰু সেই আত্মাই বা সেই লো ফ্ৰিকুৱেঞ্চিৰ যিটো বস্তু আছে সেই বস্তুটোৱে কি কৰিলে নিজৰ শক্তি আহৰণ কৰিব নোৱাৰাৰ ফলত ই লাহে লাহে বায়ুমণ্ডলত মিহলি হৈ গ'ল আৰু ডেথ হৈ গ'ল তো এনেকুৱা আৰু এখন মই ধুবুৰী জিলাত মই ধুবুৰী জিলাৰ পাগলাহাট অঞ্চলত মই পাইছিলোঁ এটা আত্মাৰ ক্ৰিয়াকলাপ সেইটো ঘৰত কি হয় পাকঘৰত গৈ খিৰিকীত ঘোচা মাৰে কিবা কৰে বিভিন্ন ধৰণৰ শব্দ সেইটো ঘৰত মই দেখা পাইছোঁ আৰু সেইটো ঘৰতো মই সেই যে কেইবাটাও মই চাৰ্জিং পইণ্ট পাইছিলোঁ এনেকুৱা এইটো বাস্তৱ অভিজ্ঞতা মই এই আমাৰ লগত কিছুমান মেচিন আছে ফ্ৰিকুৱেঞ্চি ডিটেক্টাৰ ইলেক্ট্ৰমেগনেটিক ফিল্ড বা EMF ডিটেক্টাৰ বা সেই কিছু ধৰণৰ ডিজিটেল মেচিন আছে সেই মেচিনবিলাকেৰে আমি সেই আত্মাৰ উপস্থিতি বা পেৰানৰ্মেল এক্টিভিটিজৰ যিটো চাৰ্জিং পইণ্টবিলাকৰ উপস্থিতি আমি কিন্তু সেই মেচিনত ধৰিব পাৰোঁ আৰু ধৰাৰ লগে লগে ইয়াৰ প্ৰতিকাৰ কৰি দিলেই কিন্তু সেই অঞ্চল বা সেইটো গৃহৰ পৰা সেই ভূত বা পেৰানৰ্মেল এক্টিভিটিজ যিটো আছে সেইটো লাহে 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 মেক্সিমাম 20 দিনৰ ভিতৰত এইটো সমস্যাৰ সমাধান হৈ যায় যদি আপোনালোকৰ ঘৰত বা ওচৰে পাজৰে কাৰোবাত পেৰানৰ্মেল এক্টিভিটিজ আপোনালোকে দেখা পাইছে তেনেহ'লে নিশ্চয়কৈ মোক যোগাযোগ কৰিব আৰু মই ইয়াৰ প্ৰতিকাৰ মই আপোনালোকক বৈজ্ঞানিকভাৱে দিয়াৰ চেষ্টা কৰিম কাৰণ অন্ধবিশ্বাসৰ বলি হৈ তাবিজ কবচ এইবিলাক কৰি একো লাভ নহয় সেই পেৰানৰ্মেল এক্টিভিটিজবিলাক কিন্তু হৈয়ে থাকে যি নহওক আপোনালোকে নিশ্চয়কৈ নিজৰ গৃহত সুস্থ আৰু ভালে দিন কটাইছে এই আশা কৰিছোঁ আৰু পৰম কৰুণাময় ঈশ্বৰৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ আপোনালোকক যেন দীৰ্ঘায়ু আৰু সৰ্বাংগীন উন্নতি প্ৰদান কৰে ধন্যবাদ।